কথা এটো আসলে মই কাকো এটো ব্লেম কৰিব বিচৰা নাই কাৰণ মোৰ সম্পূৰ্ণ তথ্যটো নাই মই ইজনৰ সিজনৰ কাণৰ পৰা শুনা কথা গতিকে মই ভাবোঁ যে এটা তেওঁলোকে এটা আত্মচৰ্চা কৰাৰ সময় আহিছে আৰু এনেধৰণৰ ঘটনা যাতে ভৱিষ্যতে আৰু নহয় তাৰ কাৰণে যিমানখিনি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই কথাবোৰখিনি তেওঁলোকে অনাগত ভৱিষ্যতে গ্ৰহণ কৰিব বুলি আমাৰ বিশ্বাস আছে যিহেতু আপুনি ক্ৰীড়াৰ লগত বৰ্তমান জড়িত হৈছে গতিকে এনে ক্ষেত্ৰত অসম যুৱ অলিম্পিকলৈ তেওঁলোকে যিহেতু এই মুহূৰ্তলৈকে খবৰ কৰা নাই বুলি কৈছে তেওঁলোকৰ দায়িত্ব আছিলে সেইটো হয় ডেফিনেটলি হয় মই গুৱাহাটীলৈ যাম দুই এদিনতে মই অসম অলিম্পিক সন্থাৰ আমাৰ সম্পাদক আমাৰ ডাঙৰীয়াই হওক সকলো লগতে মই আলোচনা কৰি বিষয়টো এটা ফলাফল দিবলৈ চেষ্টা কৰিম যিখিনি কমিউনিকেশ্যন গেপ হৈ আছে যিখিনি কথাক লৈ বতৰাক লৈ মানুহৰ মাজত এটা বেলেগ এটা পৰিৱেশ সৃষ্টি হৈছে যে সকলোৱে দায়িত্ব পালন কৰা নাই নেকি এই কথা বতৰা আমি এটা গঠনমূলক আলোচনাৰ মাজে নাইকিয়া কৰি আমি সকলোকে মানসিকভাৱে যিখিনি দায়িত্ব আছে মানসিকভাৱে হওক বা আৰ্থিকভাৱে অৰ্থনৈতিকভাৱে যিখিনি সহায় কৰিব লাগে সেইখিনি আমি কৰাৰ ক্ষেত্ৰত আমি ব্যৱস্থা গ্ৰহণ কৰিম ঘটনা আৰু গোটেই ঘটনাটোক ইতিমধ্যে তদন্তৰ কাৰণে আমি আইনী যিখিনি ব্যৱস্থা এইখিনি গ্ৰহণ কৰা হৈছে পৰিয়ালৰ ফালৰ পৰাও কৰিছে ইতিমধ্যে মই অসম চাইকেলিং সন্থা আৰু আমাৰ অলিম্পিক যুৱ সন্থাৰ লগত কথা বতৰা পাতি আছোঁ মই এতিয়া ইয়াতেই হঠাতেই কিবা এটা বিষয় কৰি পেলাই বিষয়টো আৰু বেছি এটা মেৰুকৰণ কৰি এটা পৰিৱেশ সৃষ্টি কৰিব বিচৰা নাই যিটো ঘটনা দুৰ্ভাগ্যজনক এজন উদীয়মান খেলুৱৈ জীৱনলৈ এটা অন্ধকাৰ নামি আহিছে কিন্তু আমি এতিয়া তেওঁ চিকিৎসাত প্ৰাধান্যতা দিছোঁ প্ৰাথমিকতা দিছোঁ চিকিৎসাখিনি কৰাৰ পাছত আমি ভাবিছোঁ যে বাকী যিখিনি কথা আছে তেওঁ কম্পেনচেশ্যনৰ কথাই হওক তেওঁক কেনেকৈ আমি আকৌ এজন সুদক্ষ খেলুৱৈ হিচাপে গঢ়ি তুলিব পাৰোঁ তেওঁ সেই গোটেই কথা বতৰাখিনি আমি আলাপ আলোচনা কৰি সংশ্লিষ্ট যিখিনি পক্ষ আছে তেওঁলোকৰ লগত আলাপ আলোচনা কৰি এটা উজ্জ্বল ভৱিষ্যতৰ দিশত তেওঁক লৈ যোৱাৰ ক্ষেত্ৰত আমি ডেফিনেটলি আমাৰ ফালৰ পৰা সৰ্বশ্ৰেষ্ঠখিনি উজাই দিবলৈ চেষ্টা কৰোঁ।